কেইবাজনো ঠিকাদারৰ বাসগৃহত আয়কৰ বিভাগৰ অভিযান চলিছে। ঠিকাদার ভাগ্য কলিতাৰ ৰিহাবৰ স্থিত বাসগৃহত আয়কৰ বিভাগে অভিযান আৰম্ভ কৰে। প্ৰথমে একে সময়তে বিকে টাৱাৰতো তালাচী অভিযান চলাই আয়কৰ বিভাগৰ দলটোৱে পুৱা প্ৰায় 8 বজাৰ পৰাই চলি আছে আয়কৰ বিভাগৰ অভিযান। ভাগ্য কলিতাৰ বাসগৃহত বিশেষজ্ঞ লৈছে সোণৰ আ অলংকাৰৰ হিচাপ। ইফালে চালফা নেতা ঠিকাদার যুগল কিশোৰ মহন্তৰ বাসগৃহতো আয়কৰ বিভাগে অভিযান চলাইছে। ওচা কোৰ্টৰ তৃতীয় মহলাতো আয়কৰ বিভাগৰ দলৰ অভিযান একে সময়তে চলে। যুগল কিশোৰ মহন্তৰ জুৰুদৰ জে কে এম ইনফ্ৰা ৱৰ্কছ লিমিটেডতো অভিযান চলি আছে। ইফালে ঠিকাদার অনুপম শৰ্মাৰ গুৱাহাটীস্থ বাসগৃহতো অভিযান চলি আছে। একেলগে কেইবাগৰাকীও ঠিকাদাৰৰ বাসগৃহত অভিযান আৰম্ভ কৰে আয়কৰ বিভাগৰ দলটোৱে আৰু পুৱাৰে পৰা পুৱা 8 বজাৰ পৰাই অভিযান আৰম্ভ কৰা হয়। ইতিমধ্যে জনাইছো ঠিকাদার ভাগ্য কলিতা তেওঁৰ বাসগৃহত পুৱা অভিযান আৰম্ভ কৰা হয় 8 বজাতে। ভাগ্য কলিতাৰ বাসগৃহত অভিযান চলোৱাৰ সমান্তৰালকৈ ঠিকাদার যুগল কিশোৰ মহন্তৰ বাসগৃহতো আয়কৰ বিভাগে অভিযান আৰম্ভ কৰে। আনফালে ঠিকাদার অনুপম শৰ্মাৰ গুৱাহাটীস্থ বাসগৃহতো অভিযান আৰম্ভ কৰে আয়কৰ বিভাগে। আৰু এই পৰ্যন্ত এই অভিযান চলি আছে। কেইবাটাও স্থানত একে সময়তে আয়কৰৰ দলে অভিযান চলাইছে আৰু সম্পত্তিৰ হিচাপ নিকাচো অব্যাহত ৰাখিছে আয়কৰৰ অভিযানকাৰী দলে। আৰু ইতিমধ্যে কেইবাটাও অভিযান একে সময়তে চলি আছে। আমি কিন্তু প্ৰথমে যাব বিচাৰিছো এই মুহূৰ্তত ৰিহাবাৰীলৈ। ভাগ্য কলিতাৰ বাসগৃহত অভিযান এই মুহূৰ্তত চলাই থকা হৈছে। আমাৰ সাংবাদিক ধীৰাজ হাজৰিকা আছে। ধীৰাজ, কি শেহতীয়া তথ্য পোৱা গৈছে এই অভিযান সন্দৰ্ভত? নিশ্চয়কৈ অংকুৰ, যিহেতু তিনিজনকৈ ঠিকাদাৰৰ বাসগৃহত আজিৰ পুৱাৰে পৰা যি আয়কৰ বিভাগৰ যি অভিযান, সেই অভিযান অব্যাহত আছিলে। আৰু এই মুহূৰ্ততো কিন্তু ঠিকাদাৰ ভাগ্য কলিতাৰ যি ৰিহাবাৰীৰ যি বাসগৃহ আছে, সেই বাসগৃহত অভিযান অব্যাহত আছে। এই বাসগৃহটোৱে হৈছে ঠিকাদাৰ ভাগ্য কলিতাৰ। আৰু এই বাসগৃহটোত পুৱা প্ৰায় 8 বজাত 3খন বাহনত এটা বৃহৎ দল আহি আয়কৰ বিভাগৰ দলে তেওঁলোকে প্ৰৱেশ কৰিছিলে। আৰু তেওঁলোকে সেই সময়ৰ পৰা এই মুহূৰ্তলৈ তেওঁলোকে অভিযান তেওঁলোকে অব্যাহত ৰাখিছে। সম্পত্তিৰ যি হিচাপ নিকাচ বা তেওঁলোকৰ যেনে কেনেধৰণৰ সম্পত্তি আছে বা আন কি কি ইয়াত আছে, সেই সকলোবোৰ ইয়াত পৰীক্ষা কৰি থকা হৈছে। আৰু শেহতীয়া মই এটা সংযোজন কৰিব বিচাৰিছোঁ যে ভাগ্য কলিতাৰ যি বাসগৃহ, সেই বাসগৃহলৈ কিছু সময়ৰ পূৰ্বে এজন জুৱেলাৰী ভেলুৱাৰ আহিছে, অৰ্থাৎ যি আ অলংকাৰৰ যি মূল্য নিৰ্ধাৰণ কৰে বা তাৰ যি মূল্য, সেই মূল্য নিৰ্ধাৰণ কৰাৰ বাবে এজন লোক ইয়াতে আহি উপস্থিত হৈছেহি। তাৰ পৰা এটা কথা অনুমান কৰিব পাৰি, সম্ভৱত ঠিকাদাৰ ভাগ্য কলিতাৰ বাসগৃহত সোণৰ বৃহৎ পৰিমাণৰ আ অলংকাৰ উদ্ধাৰ হৈছে। আৰু সেই আ অলংকাৰৰ মূল্য কিমান, সেয়া নিৰূপণ কৰিবৰ বাবে এজন জুৱেলাৰী ভেলুৱাৰক ইতিমধ্যে মাতি অনা হৈছে। আৰু তেওঁ কিছু সময়ৰ ভিতৰত ইয়াত আগতে ইয়াত প্ৰৱেশ কৰিছে। আৰু অতিকৈ গুৰুত্বপূৰ্ণ কথা যে তিনিজনকৈ ঠিকাদাৰৰ যিহেতু বাসগৃহত এই অভিযান এতিয়াও অব্যাহত আছে, আৰু কিছু হয়তো সময় লাগিব, প্ৰকৃততে এই ঠিকাদাৰ কেইজনে কেনেধৰণৰ তেওঁলোকৰ সম্পত্তি আছে বা বৰ্তমান তেওঁলোকে আয়কৰৰ ক্ষেত্ৰত আয়কৰ ফাঁকি দিছে নেকি বা এনে যিবোৰ প্ৰশ্ন আছে বা তথ্য, সেইসমূহ কিছু সময়ৰ পিছত লাভ কৰা যাব। কিন্তু এই মুহূৰ্তত ৰিহাবাৰীৰ এই বাসগৃহটোতে ঠিকাদাৰ ভাগ্য কলিতাৰ যি বাসগৃহ, এই বাসগৃহটোতে অভিযান অব্যাহত আছে। এটা বৃহৎ দল আহিছে আৰু তেওঁলোকে পুৱাৰে পৰাই তেওঁলোকে সকলো হিচাপ নিকাচ বা সকলো তেওঁলোকে পৰীক্ষা নিৰীক্ষা তেওঁলোকে অব্যাহত ৰাখিছে। অতিকৈ গুৰুত্বপূৰ্ণ কথা যে এই যি তিনিজনৰ ঠিকাদাৰৰ কথা উল্লেখ কৰিছে, তেওঁলোক তিনিজনে কিন্তু ৰাষ্ট্ৰীয় যি ঘাইপথ প্ৰাধিকৰণ আছে, সেই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ অন্তৰ্গত তেওঁলোকে ঠিকা লাভ কৰিছিল বুলি আমাৰ হাতত এক তথ্য আহি পৰিছে। আৰু সেই ঠিকাৰ ভিত্তিতে কিছু হয়তো কৰ ফাঁকিৰ ইয়াত সন্দেহ কৰা হৈছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া আয়কৰ বিভাগৰ দলটোৱে এই তিনিও ঠিকাদাৰৰ বাসগৃহৰ লগতে আন যিসমূহ স্থান আছে, সেই স্থানসমূহত তেওঁলোকে অভিযান অব্যাহত ৰাখিছে। কিছু সময় আমি অপেক্ষা কৰিব লাগিব, প্ৰকৃততে ইয়াত কেনেধৰণৰ সম্পত্তি, ইয়াত যিসমূহ আয়কৰ ফাঁকি দিয়া হৈছে বা কেনেধৰণৰ ইয়াত তথ্য লাভ কৰা হয়, তাৰ বাবে কিছু সময় প্ৰয়োজন হ'ব। কিন্তু এক দীঘলীয়া সময়, কাৰণ আমি যদি কওঁ তেনেহ'লে পুৱা 8 বজাৰে পৰা এই ঠিকাদাৰ ভাগ্য কলিতাৰ যি বাসগৃহ, সেই বাসগৃহত অভিযান অব্যাহত আছিল আৰু এই পৰ্যন্ত সন্ধিয়া পৰ্যন্তও কিন্তু অভিযান অব্যাহত আছে। ইয়াৰ পৰা এটা কথা অনুমান কৰিব পাৰি যে তেওঁৰ যিসমূহ সম্পত্তি হিচাপ দাখিল কৰা হৈছে বা তেওঁক আয়কৰ বিভাগৰ যিসকল বিষয়া আছে তেওঁলোকৰ সন্মুখত যি হিচাপ তেওঁ দাঙি ধৰিছে, সেয়া হয়তো সন্তুষ্ট নহয় বা যি ধৰণৰ আ অলংকাৰ উদ্ধাৰ হৈছে তাতেও হয়তো আয়কৰ বিভাগ। আমি পৰৱৰ্তী সময়ত যাম, আমি পুনৰ জানিবলৈ চেষ্টা কৰিম দৰাচলতে এই অভিযানত
আয় বহির্ভূত সম্পত্তির হিসাব লওয়া হয়েছে না কর ফাঁকির বাবে এই অভিযান চলিছে সকল কথা জানিম পরবর্তী পর্যায়ে। এই মুহূর্তে ধন্যবাদ জানাইছো।